নাই দেই তেনেকে কাম কৰি যাব ভাল লাগিব দেই ভগৱানে বচালা আচলতে কবলৈ গলে মই নিজৰ গাখীৰ চাই নহয় আকৌ হাই গাইছ নতুনটো আমি দিলে মই কেতিয়ালৈ মানে আপোনালোকক স্বাগতম জনাইছোঁ আৰু এতিয়া ওলাই মেলি ললো এইবিলাক গাড়ী চলাই আহি পেলাই ধুনীয়াকৈ ওলাই মেলি ললোঁ ললোঁ মানে আমি এইফালে যাম ক'ত যাম আপোনালোকক দেখুৱাই গৈ আছো আৰু এইফালে মোৰ বাসনটি ইয়াৰ ৰেডি হৈ আছে চাওক বাসনটি মোৰ ৰেডি হৈ আছে আৰু এতিয়া গৈ থাকিম আৰু গাইছ এটা নতুনকৈ বস্তু মই অৰ্ডাৰ দিলোঁ এতিয়া অলপ আগত আহিছে সেইটো ব্যৱহাৰ কৰি আছো এতিয়া ব্যৱহাৰ কৰি আছো মানে কেনেকৈ কৰিছো চাওক এই দুটা আহিছে এনেকুৱা মাইক্ৰ ফোন দুটা আহিছে নহ'বা মোৰ অলপ মাতটো কম পায় আপোনালোকে সেইকাৰণে এইটো আনিছো চাওচোন ব্যৱহাৰ কৰি কেনেকুৱা হয় আপোনালোকে জনাব মই নাজানিমতো কেনেকুৱা হয় সেইকাৰণে এই বস্তুটো আনি লৈছো গোটাই লৈছো এইবাৰ কিন্তু ভিডিঅ' খাম একা কৰিম বুলি ভাবিছো এইবোৰ গোটাই লৈছো আৰু দেই আৰু এই বস্তুটো কিহৰ পইচা ললো বুলি ভাবিছোঁ মুৰ্গী তিনিটা বিকিলো তিনিটা মুৰ্গী বিকিলো বিকি পেলাই এইটো লৈছো দেই নহ'বা দিগদাৰ পাইছো কাৰণে এইটো লৈ লৈছো মুৰ্গী তিনিটা বিকি আমাৰ এইফালে এওঁলোকৰ ৰেডি হৈ গল ল'ৰাই বেপাৰ লগালেই চব কমপ্লিট হলনে

এতিয়া কাম কৰোঁ কোনোখৰত চলি আছে কাম হয় খুব ভাল কাম কৰি আছে মোৰ খুব ভাল লাগিছে আৰু মানে কেনেকৈ শুভেচ্ছাজনক মই ভাবিব পৰা নাই দেই এনেকৈ কাম কৰি যাব ভাল লাগিব দেই মোৰ চেনেল এটা আছে মোৰ নামটো বিতু নেও হয় আৰু কেটেলা মেন বুলি চেনেল এটা আছোঁ সৰু চেনেল এটা মোটামুটি চলি থাকোঁ মই ঘপককৈ দেখিলোঁ গাড়ীতে আহি থাকোঁ মানে তাৰপৰা নহয় বোলো লগ কৰোঁ অ কামটো উঠাই হয় নেকি ঠিক আছে আকৌ লগ পাম দেই ভাল লাগিল দেই লগ পাই আজি অলপ এই কামতে লাগি আছে বঢ়িয়া হৈছে বঢ়িয়া হৈছে ঠিক আছে অ খুব ভাল লাগিল কাৰণ আমাৰ সময় চেনেলটো ধুনীয়াকৈ আপোনালোকে চাই চাই চাগে সময় চেনেলটোৰ ল'ৰাজনক আমি লগ পালোঁ বাটতে খুব ভাল লাগিল ধুনীয়াকৈ কথা বতৰা পাতিলোঁ তেওঁ খুব সুন্দৰ সুন্দৰ কাম কৰি গৈছে ভাল লাগিছে আৰু তেওঁক লগ পাই এনেকুৱা এটা মানে মনটো ভাৱ আহিল যেন মই ঘৰ মানুহক লগ পোৱালৈকীয়া লাগিল তেওঁ তেনেকুৱা কাম কিছুমান কৰি আছে ধুনীয়াকৈ দুখীয়াক সহায় কৰি আছে আৰু সেইখিনি মই নিজে ভিডিঅ' খিনি চাই পেলাই আজি ধুনীয়াকে তেওঁক লগ পালো ৰাস্তাতে লগ পাই ধুনীয়াকে কথা বতৰা পাতি আহিলো আৰু এতিয়াও আমি আহি ৰঙামাটি এয়া টলগেট এয়া ৰঙামাটি টল গেট পালোহি আৰু কলৈ গৈ আছো বলত চাই গৈ থাকক আমি এই এয়া আকাশ ভাই ঘৰ পালোহি দেই এয়া চক আকাশ ভাই ঘৰ এয়া হল পখিলা জেগা পাই গলো সেইটো আকাশ ভাই এক্সিডেণ্ট এটা হল সেইকাৰণে আমি খবৰ এটা কৰিবলৈ আহিলো এয়া ভৰিত দুখ পালে ভগৱানে বচালে আচলতে কবলৈ গলে মানে ডাঙৰ হবলগীয়া আছিলে ইমান বাৰে ৰক্ষা ভুল নহয় জানো হয় হয় ইমান যে তোমাৰ ফোনত আজি প্ৰথমবাৰ বচাই তাম নহয় লগাই লৈছো এ কাহিনীটো কি হলে মানে আমাৰ নদীত মানুহ এজন উটি আহিছিলে মানে গাঁৱৰ মানুহবিলাকে চাবলৈ গৈছিলে চাবলৈ গৈছিলে আৰু তেনেকুৱাতে ববাও গ'লে ববা গ'লে গৈ পানি আপোনাৰ প্ৰথমবাৰ গ'লে খোজকাঢ়ি গ'লে ধৰি লওক মানুহটো বহুত দূৰত পালেগৈ বাকী মানুহবিলাকে বাইকত গৈছে কোনোবা ধৰি লওক চাইকেললৈ গৈছে সেই চাইকেলখন লৈ যাওঁ বুলি ঘৰলৈ আহিলে চাইকেলখন লৈ পানি গ'লে মানে যোৱাৰ পিছত আপোনাৰ কি হ'ল আমাৰ এই যিটো ৰাস্তাত গৈছে ৰাস্তাটো অকণমান এঢলীয়া টাইপৰ ওপৰৰ পৰা মানে তললৈ নমাব লাগে নমাব লাগে আৰু তাৰ তলতে ৰাস্তাটোৰ তলতে মানে এখন বেটেৰী ৰিক্সা ৰখাই থোৱা আছিলে বেটেৰী ৰিক্সাখনৰ ৰখাই থোৱা কাৰণে বোকাৰ দিলে নমাই এতিয়া বেটেৰী ৰিক্সাখনত এতিয়া খুন্দা মাৰি দিবৰ কাৰণে কয় চাইকেলখনৰ পৰা নামি দিলে নামি দিওঁতে চাইকেলখন এৰি দিব লাগিছিলে এৰি নিদিলে ধৰি থাকিলে যে সেইটো কাৰণে চাইকেলখন চোঁচৰাই লৈ গ'লে চোঁচৰাই লৈ যাওঁতে চাইকেলৰ যিপাত মানে পেণ্ডেল পেণ্ডেলপাত আমাৰ নাই মানে লোহাডালহে আছে সেই লোহাডাল ইয়াত সোমাই পানী আপোনাৰ গোটেই বস্তুতে ফালি পেলালে ফালি পেলালে সেইটো কাৰণে মানে এনেকুৱা এটা হ'ল মানে যদি বেটেৰীখনত খুন্দা মাৰিলেগৈ সেইটোৱে ভগৱানে ৰক্ষা কৰিলে ইমানতে সেইটোৱে ভাল লাগিছে বাৰু যিমানে যি নহওক লাগিলে এক্সিডেণ্ট বুলি কলে ভয় লাগে আমি দেখা নাই কথাটো শুনিলোহে শুনি পেলাই চিধাই আমি এতিয়া মনটো ভাল লগা নাই সেইকাৰণে আগতীয়াকৈ আহিম বুলি ভাবিছিলোঁ দুদিন আগতে আহিম বুলি ভাবিছিলোঁ কিন্তু আহিব নোৱাৰিলোঁ এতিয়া নহয় আজি খবৰটো লওঁগৈ বুলি আহিলোঁ আৰু এতিয়া খবৰ খাতি লৈছোঁ ইমানতে যে ৰক্ষা ভাল লাগিল নহয় এই কিন্তু বয়সৰ কাৰণে এইবিলাক বেছি ঘূৰা বুকা কৰি ভালেই পায় নেকি এইবিলাক চাবলৈ যে ভাল পায় নেকি সেইটো কাৰণে আপুনিও ইমান দৰা ধোপা নকৰিব সেইটো বয়সত য'লৈ যায় লাহে ধীৰে যাব মানে ইমান দৰা ধপাকৈ নাযাব কাৰণ এতিয়া বয়স আপোনাৰ যিমানেই নহওক বয়সটো বহুত বাঢ়ি আহিল এতিয়া এতিয়া মানে সেইবোৰ সতৰ্ক হব হ'ল আৰু ধুনীয়াকে চাহ দিলে এয়া একদম মজা চাহ মানে একদম ধুনীয়া চাহ বনিছো দেই এয়া আকাশৰ বায়েক দেই আকাশ ভাই বায়েক এয়া দেখুৱাই দিছো চিনাকি কৰি দিছো এটেলা মানে ইমান ধুনীয়া ধুনীয়া মিঠাই আনিছে তেতিয়া মই খামৰ মিঠাই নাই আমাক পঠিয়াই দিছিলো মানুহজনক গাড়ী তেতিয়া আমি দা ধৰা পাৰ হৈ আহিলো কেটেলামেন আহিলে খবৰ নিদিয়াকৈ আমাৰ ভজা পজালে দাদা ঘৰ দিব লাগে নেকি কথা এটা দাদাৰ ঘৰখন চাওক আমাৰ ঘৰ চাওক ইয়াৰ এইটো কথা নহয় নহয় গম পোৱা নাই দিয়া কথাটো নহয় আৰু মানুহৰ ঘৰ দুৱাৰ কথা নাহে মানুহৰ মন মিলিব লাগে এসোপা নহয় আচলতে চকুকেইটা মুঠিলে চব এৰিব লাগিব সেইকাৰণে মই এইটো নাভাবো মই মনটোহে লাগে মানুহৰ মনটো যেতিয়া মিলি থাকে মই তেতিয়া আমাক চব আপুনি যে আপুনি যে এইকণ যে আহিলে অ হয়নে এ আপোনাক পইচা লাগিছে নাই কি পইচা লাগিছে নাই পইচা পইচা খৰচ কৰিব লাগিব নাই বাৰু কিমান পইচা খৰচ কৰি আমাৰ ঘৰলে আহিছে আমি এতিয়া গাখীৰ চাহ খুৱাই পিনি স্বাগতম কৰিছো গাখীৰ চাহ খাই কেনেকুৱা লাগিছে আমাৰ নিজৰ গাখীৰ চাহ নহয় আকৌ বেলেগৰ গাখীৰ চাহ আমোল দাদা কিনি আনিবলগীয়া হৈছে

আৰু তাৰ মাজতে মোৰ কিমান পাই সিটোৰ পিছত টিঙ উৰু গাহৰি ঘৰীয়া কৰি দিছে মানুহৰ জীৱনত এইবোৰ বাধা আহি থাকিব বাধা কিনি নেওচি গৈ থকাটো ডাঙৰ কথা মানুহৰ তাৰ লগতে আকৌ ধৈৰ্য মিন ধৈৰ্যটো মিন মানুহৰ ধৈৰ্য লাগিব ধৈৰ্য অবিহনে একো নহয় আৰু দেউতাৰো ভৰিখন এয়া হলে লগতে দেউতাৰ লগতে দেউতাৰ লগত যিকেইজনে কাম কৰে যোগালীকেইজন তেওঁলোকৰ ঘৰ কেইখনো চলিবলৈ যাব যিহেতু দেউতা এমাহ দিন কামলৈ যাব নোৱাৰে এতিয়া তেনেকে মোৰ ঘৰত মই মোক এতিয়ালৈকে ডাঙৰ কৰি দিছে মই ধুনীয়া কাৰণে ঘৰ চলাই থাকিম হয় নে নহয় যেনে পকাই হলেও চলাম ন কিন্তু এতিয়া সেই যোগালীকেইজনৰ ঘৰ চলাবলৈ দিগদাৰ হব সিহঁতকো বেলেগ এটা কাম কৰিবলৈ দিয়া আছে পিকনিক কৰে পিছত গম পাম বাৰু

ধুনীয়াকে ড্ৰেছিং কৰাই ল'ম ৰোবলক ভিতৰত সোমাই যাম ত' বাইদেউ ড্ৰেছিং কৰাবলগীয়া আছিলে যে আজি হ'ব নহয় এই অকণমান মই এফালে গৈছিলোঁ হ'ব নাই এনে কিমান টাইম লাগিব অঁ ঠিক আছে আমিও অকণমান ৰখিব লাগিব কাৰণ পেচেণ্ট বহুত আছে অকণমান দেৰি ৰ'ব লাগিব তাৰপাছতে ড্ৰেছিং কৰি দিব নে কি অঁ অকণমান ৰখিবলৈ দিছে অকণমান সোনকালে আহিব লাগিছিলে এতিয়া দেৰিয়ে হ'ল সেইকাৰণে অকণমান ৰখিবলৈ দিছে ৰখি দিওঁ অকণমান টাইম যিকেইটা মানুহ আছে সেইকেইটা ল'বলগীয়া ৰখিব দেউতাকৰ ভিতৰত আমিও আধা ঘণ্টামান ৰৈ দিওঁ ৰৈ দি পাছত ফুৰি দিব কামটো আমি লাহেকৈ যামগৈ আমাৰো ড্ৰেচিং কৰা হৈ গ'ল এয়া বাবাকেই গাড়ীত বহুৱাই লওঁ বাইদেউ দুখটো পালে নে ড্ৰেচিং কৰা নাই পোৱা এয়া ধুনীয়াকৈ বহাই ললোঁ ড্ৰেচিং কৰি হ'ল

আৰু ময়ো অটোখন চলাই ঘৰ আহি পালোহি পখিলাক মাংস চঞ্জাই দিছো বনাব কাৰণে বাইদেউ মাংস চাংস আলু চালু কুটি কৰি বনোৱা গৈ এইফালে ভাইটি বাৰু যিয়ে নহওক এইফালে চাক এই জনিলে এ দেহা কি কৰিছা বাইদেউ খেলিছা বেলেগ আৰু তুমি এইডোখৰ খেদাতহে লাগিছা এইফালে ভাগিন লাগি আছে এইফালে ছোৱালী লাগি আছে কি খেলিছা দেহা ঘৰ এটা খেলিছ আৰু কি খেলিছা এইফালে চাই পানী কোৱা খেলিছা তোমাৰ নামটো কি উঠি আছা উঠি অতা কথা আছে উঠা আঁতৰি দিয়ক কৈ ডাঙৰীয়া আহিছে কৈ দিয়া ভালকে কোৱা উঠি পিনি কোৱা স্কুল যোৱা নাই তুমি

আৰু কি পঢ়া আৰু কি পঢ়া পাৰ চৰাই যেতিয়া মানে গধূলি হল আৰু মানে অলপ সময় হল আৰু আকাশ দাহতে গৈছে বোলে ভাত খাই যাওক আৰু এইপিনে খুৰীয়ে ভাত বনাই আছে

আৰু এইফালে হাং খেলি মেলি হৈছে মাংস ভাতক খুৱাইছো ঘোক লোকেল মুৰ্গী খুৱাইছিলে এতিয়া ব্ৰইলাৰ মাংস খুৱাই পেলাই আমাৰ লগত খোৱা বোৱা খেলা নাই নাথাকো গাই খাই লওঁ আৰু দেই দাদা পখিলাৰে বনোৱা মাংস ভাত কেনেকুৱা লাগিছে মজা হৈছে আৰু মজা হৈছে মানে ভাইটিকো খাবলৈ বহাই দিয়া হৈছে এনেকুৱা এটা পৰ্যায়ত বনাইছে খুব সুন্দৰ লাগিছে খাই কাৰণ মই পখিলাই বনোৱা যিহেতু কেইবাদিনো খাইছো একদম মজা লাগে খাই মজা লাগে আৰু কাৰোবাৰ খাবলৈ মন আছে যে আহিব ইয়ালে কাঠ ভাই গলে খাই যাব সি টেষ্ট পখিলাই বনাই খোৱা বহুত আৰু আমাৰো গাই ভাত পানী খাই হৈ গ'ল এতিয়া আমি গৈ থাকিম ধুনীয়াকে এনেকে কৰি দিছো এইটো চকু এতিয়া নোযোৱা দুটা দুটা নমাই দিয়ে দুটা নমাই গৈছে চিন্তা কৰিবলগীয়া কথা হয় নাই বাৰু যি নহওক এতিয়া আমি গৈ থাকো বাই বাই ময়ো যাম মাজুলী আহিলো নব চাৰে দহটা এঘাৰটা মান বজাত পাই যামগে তাৰপিছত আপোনালোকক লগ পাই আছো আৰু গাইছ আমি আহি আহি দেও পালোহি